নমস্কার, স্বাগতম জানাইছো অন্য এটা নতুন ভিডিঅ'লৈ চাবলৈ আৰম্ভ কৰিছে প্ৰণৱ ব্লগছ। আজি মনতে ভাবিলোঁ যিহেতু ৰাতি এতিয়া 11:15 বাজিল আৰু মইনো কেনেধৰণে মোৰ চাকৰি জীৱনটো মানে পূৰ্ণ পৰ্যায়ত মই কৰোঁ, কি ধৰণে মোৰ গোটেই ৰাতিটো কেনেকুৱা ধৰণে মই মানে ব্যৱহাৰ হয় মোৰ লগত, এই বস্তুটোৱে আপোনালোকক আজিকালি আজিৰ দিনটোত মানে সৰু কিয়দাংশ হিচাপে মই দেখাব বিচাৰিছোঁ। চাওক, বৰ্তমান সময়ত মই আছোঁ আপোনাৰ নাওহলীয়াস্থিত মই STF বুলি এটুকুৰা জেগাত, য'ত ইয়াত অইল ইণ্ডিয়াৰ গোটেই লোহাৰ পাইপবিলাক ধুনীয়াকৈ অৱস্থিত হৈ আছে। যিহেতু 15 আগষ্ট সমীপ পাইছেহি, তো 15 আগষ্টৰ কাৰণে ৰাতি ডিউটি চিকিউৰিটি লৈ অলৰেডি ডিউটি আহিছোঁ। আপোনালোকে দেখিবলৈ পাইছে সেইখন মোৰ গাড়ীখন অলৰেডি ষ্টেণ্ড বাই হৈ আছে। এতিয়া গোটেই ৰাতি ইয়াতে আমি থাকিম উজাগৰে, আৰু উজাগৰে থাকি এনেধৰণেই ডিউটি কৰিম, পহৰা দিম, এই অইল ইণ্ডিয়াৰ সম্পূৰ্ণ এই বস্তুবিলাক পহৰা দিম। আৰু পহৰাৰ মাজতেই অকণমান দেৰি যদি সময় পাওঁ তেতিয়াহ'লে অকণমান শুমো, আৰু যদি সময় নাপাওঁ তেতিয়াহ'লে নুশুওঁ। আৰু দ্বিতীয় কথা, ওচৰে পাঁজৰে আৰু কিছুমান ৱেবছাইট আছে, সেই ৱেবছাইটবিলাকো মই আপোনালোকক কওঁ যে আমি ৰাতি ভিজিট কৰি থাকিব লাগিব মাজে মাজে, কাৰণ কেলৈ যিহেতু চোৰৰ প্ৰকোপ ইমানেই বেছি আমাৰ দুলীয়াজানত, যিহেতু কনডেনচেট চোৰ ইমানেই বেছি পৰিমাণে, লোহাৰ চোৰ ইমানেই বেছি পৰিমাণে মানে বৃদ্ধি পাইছে, তাৰ কাৰণে মানে 15 আগষ্টৰ কাৰণে বিশেষকৈ চিকিউৰিটি দিয়াটো একদম নিতান্ত প্ৰয়োজন হৈ পৰিছে। তো গতিকেলৈ ৰাতি ডিউটি কৰি এনেকৈ গেঞ্জি পিন্ধি আছোঁ, অলৰেডি আপোনালোকে দেখিছে গৰমত থাকিব পৰা নাই, আৰু এনেকৈ গেঞ্জি পিন্ধি আমি ডিউটিবিলাক কৰিছোঁ। যিহেতু আজি মোৰ নাইট শ্বিফ্ট, এদিন মোৰ নাইট শ্বিফ্ট পৰে 15 আগষ্টৰ কাৰণে, যিহেতু মই অৰিজিনেলি মই লজিষ্টিক ডিপাৰ্টমেণ্টত ডিউটি কৰোঁ, কিন্তু 15 আগষ্টৰ কাৰণে যিহেতু ল' এণ্ড অৰ্ডাৰ ডিউটি চিকিউৰিটি মোক দিলে, তো 15 আগষ্টলৈকে ডিউটি কষ্টৰে কৰিছোঁ। আৰু লাইফষ্টাইল ব্লগ হিচাপে আজি আপোনালোকক দেখাইছোঁ মোৰ পিপুল এণ্ড ব্লগছ, সকলোৱে আপোনালোকে চাওক যে আমি কিমান কষ্টৰে ডিউটি কৰি নিশা নিশা পৰিয়াল পোহপাল দি আছোঁ। এনেই এটা সৰু এটা কিয়দংশ আপোনালোকক দেখালোঁ। আপোনালোকে হয়তো সুন্দৰভাৱে শুই আছে নহয় জানো বাৰু ৰাইজ, কিন্তু এটা কথা, ক'ৰবাত যদি পাইপ কাটি থাকোঁতে জুই লাগি যায়, ক'ৰবাত যদি পাইপলাইনত জুই লাগি যায়, শান্তিয়ে হ'ব পাৰিব, গোটেই দুলীয়াজান জ্বলি শেষ হৈ যাব। কিন্তু কষ্টৰে আজি আমি ডিউটি কৰিছোঁ যাতে আপোনালোকে সুন্দৰভাৱে শুব পাৰে। তো গতিকেলৈ দুলীয়াজানবাসী ৰাইজক কওঁ, এয়াই ৰাতি আমাৰ, যিহেতু আপোনালোকে পাইছে হয়তো লাইফ অফ এ ড্ৰাইভাৰ বুলি এখন কিতাপ ৰূপম দত্তই লিখা, তো এই লাইফ অফ এ ড্ৰাইভাৰ, তাৰমানে কি আমাৰ পষ্টিংবিলাকে, আমাৰ পষ্টটো হৈছে ড্ৰাইভাৰ পষ্ট। আৰু দ্বিতীয় কথা হ'ল কি, অইল ইণ্ডিয়াতে আছোঁ যিহেতু চাকৰিটো মানে ঠিকাভিত্তিক যদিও তাৰমানে অলপ পাৰ্মানেণ্ট টাইপৰ, তো 60 বছৰলৈকে ধুনীয়াকৈ কৰিব পৰা যায় আৰু সুন্দৰভাৱে কৰি আছোঁ। আৰু দেখালোঁ অকণমান এই নাইট ডিউটিটো কেনেকুৱা ধৰণৰ হয়, কেনেকৈ ফিল্ডত থাকোঁ, এতিয়া এনেকৈ ফিল্ডত থাকিম আৰু সুন্দৰভাৱে ফিল্ডত থাকি মেলি এনেকৈ ডিউটিটো কৰি থাকিম। ৰাতিপুৱা 5টা বাজিব, 5টা বজাত ঘৰ যাম, 11টালৈকে শুম, আকৌ 11টা বজাত ডিউটি আহিব লাগিব। তো সেনেকেই জীৱন যাপন দৈনন্দিন চলি আছে, এনেধৰণে কাম কাজবিলাক কৰি আছোঁ সুন্দৰভাৱে। আৰু আশা কৰিম ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে, কাৰণ কেলৈ এটা ড্ৰাইভাৰ লাইভ আজি ৰাতি আপোনালোকক দেখাইছোঁ, যিহেতু ৰাতি আজি 12টা বাজিব হ'ল, সকলো শুইছে আৰু আমি উজাগৰে ডিউটি কৰি আছোঁ, নহয়নে? দেখাইছোঁ, আশা কৰিম ভিডিঅ'টো আপোনালোকে সঁচাকৈ ভাল পাইছে, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, সুন্দৰভাৱে ভিডিঅ'টো চাব আৰু ভিডিঅ'টোক মৰম দিব। তো আমাৰ জীৱনৰ এখন পাতনি আপোনালোকক দেখুৱালোঁ, কি ধৰণে আমি চালকসকলে এনেকৈ থাকোঁ, কি ধৰণে আমাৰ মানে ৰাতি বিশেষকৈ নাইট শ্বিফ্ট ডিউটিটো কেনেকুৱা ধৰণৰ এটা কষ্টকৰ ডিউটি, এই বস্তুটোৱে আপোনালোকক দেখালোঁ। চাওক, এইটোৱে হ'ল এৰিয়া, বৰ্তমান আমাৰ STFত আছোঁ, তো হ'ল নাইট ডিউটি কৰিম এনেকৈ, আৰু আশা কৰিম খুব মৰম দিব ভিডিঅ'টোক। বন্ধু মাতম।